নমস্কাৰ, অসমীয়া চেনেল ডেইলি টিপছলৈ আপোনাক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আমাৰ শৰীৰত তেজ বৃদ্ধি কৰিব পৰা কেইবিধমান খাদ্যৰ বিষয়ে। বন্ধু বান্ধৱীসকল, আমাৰ শৰীৰত তেজ কম হোৱাৰ ফলত যিখিনি সমস্যাত আমি ভুগোঁ সেইখিনি কথা আৰু বহলাই আপোনালোকক কোৱাৰ কোনো প্ৰয়োজন নাই। আমি সকলোৱে জানো যে তেজ কম হ'লে আমাৰ শৰীৰত কি কি ৰোগে দেখা দিয়ে। এনিমিয়া নিচিনা ডাঙৰ সমস্যাৰ আমাৰ শৰীৰত লগ দিয়ে বন্ধু বান্ধৱীসকল। সেয়েহে আমাৰ তেজ কেনেকৈ আমি প্ৰয়োজন অনুসাৰে আমাৰ শৰীৰত ধৰি ৰাখিব পাৰোঁ তাৰে কেইটামান সুন্দৰ খাদ্যবস্তুৰ কথা এই ভিডিঅ'টোত মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। বন্ধু বান্ধৱীসকল, এই যে ভিডিঅ'টো আজি মই দিছোঁ, এই ভিডিঅ'টো কিন্তু আপোনালোকৰেই অনুৰোধ ক্ৰমে মই আগবঢ়াইছোঁ। আপোনালোকৰ মাজৰে বহুকেইগৰাকীয়ে তেজ বৃদ্ধি হ'ব পৰা কিছুমান খাদ্যৰ বিষয়ে ভিডিঅ' দিবলৈ মোক কৈ আছিল কমেণ্ট, সেয়েহে আপোনালোকৰ অনুৰোধ ক্ৰমে এই ভিডিঅ'টি মই আপোনালোকলৈ আগবঢ়ালোঁ। ভিডিঅ'টি মনোযোগেৰে আৰু সম্পূৰ্ণকৈ চাব, তেতিয়া কথাখিনি বুজি পাবলৈ সুবিধা হ'ব। এক নম্বৰতে আপুনি পালেং শাক আৰু মৌ জোল ল'ব। পালেং শাক আৰু মৌ জোলৰ যিটো মিশ্ৰণ, সেই মিশ্ৰণ যদি আপুনি খাই থাকে তেতিয়াহ'লে আপোনাৰ তেজ বৃদ্ধি হোৱাত সহায় কৰিব। কেনেকৈ খাব? 3 চামুচ পালেং শাকৰ ৰস ল'ব আৰু তাতে আপুনি 1 চামুচ মৌ জোল মিহলাব আৰু সেই মিশ্ৰণখিনি দিনে দুবাৰকৈ আপুনি ৰাতিপুৱা আৰু গধূলি খাব। এনেকৈ আপুনি 1 সপ্তাহমান খাই চাবচোন, আপোনাৰ শৰীৰৰ তেজ বৃদ্ধি হ'ব। 2 নম্বৰতে আপুনি ল'ব বিলাহী ৰস আৰু মৌ জোল। বিলাহী ৰস আৰু মৌ জোলৰ মিশ্ৰণ যদি আপুনি ৰেগুলাৰ খাই থাকে তেতিয়াও আপোনাৰ শৰীৰত তেজ বৃদ্ধি হয়। ইয়াৰ বাবে আপুনি 4 চামুচ বিলাহীৰ ৰস ল'ব, তাত আপুনি 1 চামুচ মৌ জোল মিহলাব। এনেদৰে দিনে দুবাৰকৈ খাব আৰু 1 সপ্তাহমান কণ্টিনিউ কৰিব, চাব আপোনাৰ শৰীৰৰ তেজ বৃদ্ধি হ'ব। আমি সকলোৱে জানো বাৰ্মি শাক আমাৰ তেজ বৃদ্ধি কৰাত সহায় কৰে। কেৱল তেজ বৃদ্ধি কৰাই নহয়, আমাৰ শৰীৰৰ বহুতো দৰকাৰী কাম কৰে এই বাৰ্মি শাকে। যদি আপুনি দিনে দুবাৰকৈ 2 চামুচকৈ বাৰ্মি শাকৰ ৰস খায়, আনকি ল'ৰা ছোৱালীকো আপোনালোকে খুৱাব পাৰে, এনেকৈ যদি আপুনি খাই থাকে তেতিয়াহ'লে আমাৰ শৰীৰৰ ইমিউনিটি ছিষ্টেম সবল কৰি আমাৰ তেজ বৃদ্ধি কৰাৰ লগতে আমাৰ তেজ চাফা কৰাত সহায় কৰে। আৰু আমাৰ তেজ যেতিয়া চাফা হৈ থাকে তেতিয়াহ'লে তেজৰ পৰা হ'ব পৰা বিভিন্ন ৰোগৰ পৰাও আমি হাত সাৰি থাকিব পাৰোঁ। গতিকে দিনে দুবাৰকৈ 2 চামুচ এই ব্ৰাহ্মি শাকৰ ৰস খাবলৈ কেতিয়াও নেপাহৰিব। আৰু এইবিধ শাক যে মই আপোনাক ভিডিঅ'ত দেখাইছোঁ, মাটি কাদুৰী শাক, হয়তো বহুতে চিনি নাপায়, আমি হ'লে চিনি পাওঁ আৰু আমাৰ মাজৰে বহুতে চিনি পায় মই জানো। এই শাকবিধে আমাৰ শৰীৰত আইৰণ বৃদ্ধি কৰাত সহায় কৰে। আমি যদি ৰেগুলাৰ খাদ্য তালিকাত এই মাটি কাদুৰী শাক আমি খাওঁ তেতিয়াহ'লে আমাৰ শৰীৰত তেজ বৃদ্ধি কৰিব পৰা ক্ষমতা 100 গুণ বৃদ্ধি কৰি দিয়ে। বন্ধু বান্ধৱীসকল, এই শাকবিধ য'তে পায় আপুনি খাব। কেৱল মুখৰ টেষ্টি কাৰণে নহয়, আমাৰ শৰীৰৰ কাৰণেও আমি চিন্তা কৰিব লাগিব। কিছুমান বস্তু আমি জিভাত বেয়া পাওঁ কিন্তু আমাৰ শৰীৰৰ কাৰণে বৰ লাগতিয়াল, সেইখিনি কথাও আমি যদি ধ্যান দিওঁ তেতিয়াহ'লে আমাৰ শৰীৰৰ বহুতো বেমাৰৰ পৰা আমি হাত সাৰি থাকিব পাৰোঁ। তাৰপিছত আমি যদি ৰেগুলাৰ আমলখি ৰস খাওঁ, 2 চামুচকৈ আমলখি ৰস দিনে দুবাৰকৈ ৰাতিপুৱা আৰু গধূলি। আমলখি ৰস আপুনি খালী পেটতো খাব পাৰে বা কিবা খোৱাৰ পিছতো খাব পাৰে, যেনেকৈ নহওক আপুনি খাব। কেতিয়াবা কিছুমানে আমলখিৰ চাটনি কৰি খায়, সেয়াও খুব ভাল কথা। কেতিয়াবা আমি দাইলত দিও খাওঁ, সেয়াও খুব ভাল কথা। কিছুমানে আমলখিৰ টেঙা জোল বনাই খায়। যেনেকৈয়ে নহওক আপুনি আমলখি খাবচোন, কেঁচা ৰসো 2 চামুচ লগতে খাবলৈ ল'ব, আপুনি নিয়ম কৰিব, চাব আপোনাৰ তেজ বৃদ্ধি হোৱাত বহু পৰিমাণে সহায় কৰিব আমলখি, যিহেতু আমি সৰ্বসাধাৰণতে ওচৰে পাজৰে পায়েই থাকোঁ। গতিকে এই বস্তুটো বিচাৰি পাবলৈও ইমান অসুবিধা নহয়। এই বস্তুটো খায়ো আমি আমাৰ শৰীৰত তেজ বৃদ্ধি কৰি ৰাখিব পাৰোঁ। ফল মূলৰ ভিতৰত আমি আঙুৰৰ ৰস খাব পাৰোঁ। বন্ধু বান্ধৱীসকল, আঙুৰৰ ৰসত এনেকুৱা এবিধ পদাৰ্থ আছে যি আমাৰ শৰীৰত তেজ বৃদ্ধি কৰাত সহায় কৰে। বন্ধু বান্ধৱীসকল, আঙুৰ আমি সকলোৱে খাই ভাল পাওঁ, গতিকে আমাৰ খাদ্য তালিকাত ডেইলি কেইটামান আঙুৰ বা আঙুৰৰ ৰস খাবলৈ যদি লওঁ আমি, তেতিয়াহ'লে আমাৰ শৰীৰত তেজ বৃদ্ধি কৰাত সহায় কৰিব। কিছুমান বস্তু বেছিকৈ খায়ো লাভ নাই, গতিকে আপুনি দিনটোত অন্তত 2-5 চামুচকৈ আঙুৰৰ ৰস খাব, সেয়াই যথেষ্ট। ডালিমৰ কথাটো ক'বই নালাগে। ডালিমত ইমান তেজ বৃদ্ধি কৰিব পৰা ক্ষমতা আছে যে
কেৱল ডালিমৰ ৰস যদি আপুনি ডেইলি অলপ অলপকৈ খাবলৈ লয় 4-5 চামুচকৈ, তেতিয়াহ'লেও আমাৰ শৰীৰত তেজ বৃদ্ধি কৰে, লগতে আমাৰ আইৰণৰ পৰিমাণ বৃদ্ধি কৰে আৰু ইমিউনিটি ছিষ্টেম সবল কৰি ৰখাত সহায় কৰে। ডালিমত এনেকুৱা এবিধ পদাৰ্থ আছে যি আমাৰ তেজ পৰিষ্কাৰ কৰি ৰখাটো সহায় কৰে। বন্ধু বান্ধৱীসকল, ডালিম যদি আপুনি খাদ্য তালিকাত ডেইলি অন্তৰ্ভুক্ত কৰে, আপুনি যদি ৰস খাবলৈ লয়, তেতিয়াহ'লে আপোনাৰ শৰীৰৰ বিভিন্ন ৰোগৰ পৰা আপুনি হাত সাৰি থাকিব পাৰে, দাঁতো মজবুত কৰে আমাৰ। তাৰ পাছত আমি খাব পাৰোঁ গাজৰৰ ৰস। আমি সকলোৱে জানো গাজৰত ভিটামিন এ, ভিটামিন চি ভৰপূৰ মাত্ৰাত আছে, যি আমাৰ শৰীৰৰ কাৰণে বৰ লাগতিয়াল। কেৱল আমাৰ দৃষ্টিশক্তি বৃদ্ধি কৰা আৰু আমাৰ ছালৰ কাৰণেই ই প্ৰয়োজনীয় নহয়, ই আমাৰ তেজ বৃদ্ধি কৰাতো সহায় কৰে। আপুনি ডেইলি 10-12 চামুচকৈ যদি গাজৰৰ ৰস খাবলৈ লয় দিনে 2 বাৰকৈ, তেতিয়াহ'লে আপোনাৰ শৰীৰত বিভিন্ন ৰোগৰ পৰা আপুনি হাত সাৰি থাকিব পাৰিব। আপুনি খাই চাওক, ইয়াৰ প্ৰমাণ আপুনি হাতে হাতে পাব। তাৰ পাছত আমি ব্যৱহাৰ কৰিব পাৰোঁ, অৰ্থাৎ খাব পাৰোঁ নহৰু আৰু মৌ জোল। খাবলৈ নহৰু সকলোৱে ভাল নাপায়, কিন্তু নহৰুৱে আমাৰ শৰীৰত তেজ বৃদ্ধি কৰে, আপুনি এই কথা জানেনে? যদি আপুনি 2-3 ফুটা নহৰু থেতালি লয়, তাতে এচামুচ আপুনি মৌজোল মিহলাই সেইখিনি আপুনি যদি দিনে 1 বাৰ খাওক, 2 বাৰ নোৱাৰিলে 1 বাৰ খাওক, মাত্ৰ তেজ বৃদ্ধি কৰাত সহায় কৰিব। আপোনালোকে কলডিল খাব পাৰে, সপ্তাহত অন্তত 2 দিন খাব। কলডিল খালেও আমাৰ তেজত আইৰণৰ পৰিমাণ বৃদ্ধি কৰে। কল পচলা খাব পাৰোঁ আমি। কল পচলাই আমাৰ শৰীৰৰ তেজ বৃদ্ধি কৰাৰ লগতে আমাৰ শৰীৰৰ তেজ পৰিষ্কাৰ কৰি ৰখাটো সহায় কৰে। লগতে তেজ বেয়া হোৱাৰ ফলত যি ইউৰিক এচিডৰ প্ৰব্লেম হয়, সেই ইউৰিক এচিডৰ প্ৰব্লেমো আপোনাৰ এই কল পচলা যদি নিয়মিতৰূপে আপুনি খাই থাকে, তেতিয়াহ'লে সেই প্ৰব্লেম আপোনাৰ কেতিয়াও নহয়। আঁহজাতীয় খাদ্য খাব লাগে। আঁহজাতীয় খাদ্যৰ ভিতৰত আপোনাৰ বাঁহৰ গাজ পৰে। এই বাঁহৰ গাজ খালেও আমাৰ তেজ পৰিষ্কাৰ কৰাৰ লগতে আমাৰ তেজ বৃদ্ধি কৰাত সহায় কৰে। আমি বেতগাজ খাব পাৰোঁ। বেতগাজ আমি জানো বেতগাজত আইৰণ থাকে ভৰপূৰ মাত্ৰাত, যি আমাৰ তেজ বৃদ্ধি কৰাত সহায় কৰে। লগতে বেতগাজৰ যি গুটি, সেই গুটিও যদি আমি খাওঁ, তেতিয়াহ'লেও আমাৰ তেজ পৰিষ্কাৰ কৰাৰ লগতে আমাৰ তেজ বৃদ্ধি কৰাত সহায় কৰে। এইখিনি যিখিনি বস্তু মই এতিয়ালৈকে আপোনালোকক কৈ আহিলোঁ, সেইখিনি বস্তুকে যদি আমি দৈনন্দিন জীৱনত খাই থাকোঁ, ৰেগুলাৰ খাদ্য তালিকাত অন্তৰ্ভুক্ত কৰোঁ, তেতিয়াহ'লে তেজ কম হৈ যি এনিমিয়া সমস্যাত মানুহে ভোগে, সেই সমস্যাৰ পৰা আমি দূৰত থাকিব পাৰোঁ। লগতে আমাৰ তেজ যিমানখিনি পৰিমাণৰ আমাৰ শৰীৰত প্ৰয়োজন, সেইখিনি খাদ্যবস্তুৱে আমাৰ শৰীৰত সিমানখিনি তেজৰ যোগান ধৰিব। গতিকে এইখিনি বস্তু আমি দৈনন্দিন খাদ্য তালিকাত আজিৰ পৰাই খাবলৈ আপোনালোকেও আৰম্ভ কৰি দিয়ক। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই কেনে লাগিল মোক জনাবচোন। যদি আপোনাৰ ভাল লাগিছে, তেতিয়াহ'লে দেৰি কিহৰ, লাইক কৰক আৰু এই ভিডিঅ'টি যিমান পাৰে সিমান লোকলৈ, বন্ধুবৰ্গৰ লগতে পৰিয়ালবৰ্গলৈও আপুনি এই ভিডিঅ'টি শ্বেয়াৰ কৰক। আপোনাৰ ফেচবুক, আপোনাৰ হোৱাটছআপ চবতে শ্বেয়াৰ কৰি দিয়ক, কাৰণ এনেকুৱা সমস্যাত হয়তো বহু লোক ভুগি থাকে, যিসকলে হয়তো এই ভিডিঅ'টি পালে আপুনি সহায় কৰা যেনেই হ'ব। গতিকে গুণ নহ'লেও আপোনাৰ ধৰ্ম হ'ব এনেদৰে মানুহক সহায় কৰিলে। গতিকে আপুনি এই ভিডিঅ'টি শ্বেয়াৰ কৰিবলৈ নেপাহৰিব, লগতে চেনেলটি ছাবস্ক্ৰাইব কৰিব, কাৰণ আমাৰ অসমখন বনদৰৱতেই চহকী, কিন্তু আমি এইবোৰ চিনি নোপোৱাৰ হেতুকে এইখিনি আমি সঠিক ৰূপত ব্যৱহাৰ কৰিব নাজানো। যদি আপোনালোকে এই চেনেলটি ছাবস্ক্ৰাইব কৰি থয়, মই আমাৰ অসমৰ যিমানবোৰ বনদৰৱ আছে সেইখিনি আপোনালোকৰ মাজত চিনাকি কৰি দিয়াৰ প্ৰয়াসেৰে ক্ষুদ্ৰতম এয়া মোৰ প্ৰচেষ্টা। এই প্ৰচেষ্টাত আপুনিও মোক সহায় কৰক। মৰমৰ বন্ধু বান্ধৱীসকল, আপোনালোকে যদি এতিয়া চেনেলটি ছাবস্ক্ৰাইব কৰিলে ইতিমধ্যে, তেতিয়াহ'লে বহুত বহুত ধন্যবাদ আপোনাক মোৰ অন্তৰৰ পৰা। আৰু যদি এতিয়াও আপুনি চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰক আৰু আমাৰ ডেইলি টিপছ চেনেলৰ সদস্য হৈ পৰক। এইখিনিতে এতিয়ালৈকে আমাৰ ডেইলি টিপছত যিমানখিনি সদস্য আছে সকলোলৈকে মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। বন্ধু বান্ধৱীসকল, আপোনালোকৰ মৰম চেনেহ, দিহা পৰামৰ্শ আৰু আপোনালোকৰ অনুপ্ৰেৰণা নোহোৱা হ'লে এতিয়ালৈ মই
এই চেনেলটি ইমান দূৰ আগুৱাই নিব নোৱাৰিলোহেঁতেন। আপোনালোকৰ ওচৰত নতশিৰে মই সেৱা জনালোঁ আপোনালোকৰ মৰম চেনেহ যাতে মই এনেদৰে পাই থাকোঁ। বন্ধু বান্ধৱীসকল, পুনৰ লগ পাম এনেকুৱা সুন্দৰ ভিডিঅ' লৈ। আকৌ আহিম মই আপোনালোকৰ মাজলৈ। আজিলৈ আহোঁ, নমস্কাৰ।